কি খবৰ আপোনালোকৰ নিশ্চয় সকলোৰে ভাল। মই অগ্নিশিখা টেৰ কাৰ্ড ৰিডাৰ আৰু আজি আপোনালোকৰ সন্মুখলৈ এটা বহুত পাৱাৰফুল সুইচ ৱৰ্ড লৈ আনিছোঁ। যিসকল লোকৰ ঘৰ মাটিৰ সম্পৰ্কত কিবা সমস্যাত ভুগি আছে, যেনে ঘৰ যদি বনাব খুজি আছে, বহু দিনৰ পৰা ঘৰটো বনাব বিচাৰি আছে কিন্তু বহুত বাধা বিঘিনি অতিক্ৰম কৰিব লগা হৈছে, যাৰ কাৰণে বহুত দেৰি হৈ গৈ আছে। বা মাটি বাৰী সম্পৰ্ক যদি মাটি কিনা বেচা কৰিবলগীয়া হৈছে, তেনেহ'লে সেই কিনা বেচাৰ ক্ষেত্ৰত বহুতো অসুবিধাৰ সন্মুখীন হৈছে। মন মৰ্জিয়ে যেনেকুৱা ধৰণৰ আপোনালোকে বিচাৰিছে তেনেকুৱা ধৰণৰ হৈ উঠা নাই। তেনে ক্ষেত্ৰত আপোনালোকে এটা পাৱাৰফুল সুইচ ৱৰ্ড ব্যৱহাৰ কৰি চাব পাৰে। সেইটো হৈছে নল নীল। আপোনালোকৰ স্ক্ৰীণত দিয়া হৈছে। সেই সুইচ ৱৰ্ডটো আপোনালোকে ডেইলি প্ৰত্যেক দিনে 108 বাৰ যদি জাপ কৰে তেনেহ'লে নিশ্চয় সুফল পাব। ধন্যবাদ।